Il va donner un coup recto. Recto, recto. Il clap in the bar. In the bar. Ronaldo. সমষ্টি পুনৰ নিৰ্ধাৰণৰ খচৰা প্ৰকাশ হোৱাৰ পাছতে ৰাজ্যজুৰি এই খচৰাখনক বিৰোধিতা কৰি আহিছে ৰাজ্যখনৰ কেইবাটাও দল সংগঠনে। ৰাজ্যৰ প্ৰান্তে প্ৰান্তে খচৰাখনৰ বিৰোধিতা কৰি অব্যাহত আছে প্ৰতিবাদ। বৰপেটা জিলাৰ সৰুক্ষেত্ৰী বিধানসভা সমষ্টি বিলুপ্তিকৰণৰ বিৰোধিতা কৰি সৰুক্ষেত্ৰী সমষ্টিটো অব্যাহত আছে প্ৰতিবাদৰ জোৱাৰ। শুক্ৰবাৰে সৰুক্ষেত্ৰী সমষ্টি সুৰক্ষা সমিতিৰ উদ্যোগত এক প্ৰতিবাদী সমদল উলিয়াই সমষ্টি পুনৰ নিৰ্ধাৰণৰ খচৰাখন বাতিল কৰাৰ এক দাবী উত্থাপন কৰে সংগঠনটোৱে। প্ৰথমে বনিয়াকুচি বজাৰত এখন প্ৰতিবাদী সভা অনুষ্ঠিত হয়, তাৰ পাছতে উলিওৱা হয় এক প্ৰতিবাদী সমদল। প্ৰতিবাদী সমদলটোৱে সৰ্থেবাৰী ৰাজচক্ৰৰ কাৰ্যালয়ত উপস্থিত হৈ সৰ্থেবাৰী ৰাজচক্ৰৰ চক্ৰ বিষয়া দীপাংকৰ বৰ্মনৰ জৰিয়তে ভাৰতৰ মুখ্য নিৰ্বাচনী আয়ুক্তলৈ এখন স্মাৰক পত্ৰ প্ৰেৰণ কৰে। সমষ্টি পুনৰ গঠনৰ চূড়ান্ত প্ৰস্তাৱত 46 নং সৰুক্ষেত্ৰী বিধানসভা সমষ্টিটো বাহাল ৰখাৰ দাবীৰে এই স্মাৰক পত্ৰ প্ৰেৰণ কৰে সৰুক্ষেত্ৰী সমষ্টি সুৰক্ষা সমিতিয়ে। এইটো আজি আচলতে আমাৰ সৰুক্ষেত্ৰীবাসীৰে এটা দাবী যে ঐতিহাসিকভাৱে ৰাইজমেল সিহঁত এই অঞ্চল আপোনালোকে জানে যে ব্ৰিটিছৰ বিৰুদ্ধে যুদ্ধ কৰি এই অঞ্চলৰ ৰাইজে তেওঁলোকৰ অধিকাৰ সাব্যস্ত কৰিব বিচাৰিছিল আৰু তেওঁলোকে সফল হৈছিল। কিন্তু আজি ভাৰতৰ স্বাধীন ভাৰতৰ পিছতে ইয়াত সৰুক্ষেত্ৰী সমষ্টি গঠন কৰি আমাক আজি ইমান বছৰে আমাক মানে এই সুবিধাখন দি আছিলে যে সৰুক্ষেত্ৰী সমষ্টিবাসী ৰাইজ পৰিচয় দিয়াৰ। কিন্তু আজি ভাৰতৰ নিৰ্বাচনী বিষয়াই আমাৰ এই সৰুক্ষেত্ৰী সমষ্টিটো বিলুপ্তি ঘটাই 6টা খণ্ডত ভক্ত কৰি বিভিন্ন খণ্ড বিখণ্ড কৰি আমাৰ সমষ্টিটো নিচিহ্ন কৰি পেলালে। গতিকে আমি এই নিৰ্বাচন আয়োগৰ আৰু দ্বিতীয়তে হৈছে কি যে নিৰ্বাচন আয়োগ নহয়, এয়া আচলতে হিমন্ত বিশ্ব শৰ্মাৰ ৰাজনৈতিক ষড়যন্ত্ৰৰ বলি হৈছোঁ আমি। এই বলিৰ কাৰণে আমি আজি ইয়াত প্ৰতিবাদ কৰিবলৈ আহিছোঁ। আমি চৰকাৰক জনাব বিচাৰিছোঁ যে চৰকাৰে যি সিদ্ধান্ত লৈছে বা নিৰ্বাচন আয়োগে যি মানে হেৰি সমষ্টি বিলুপ্তিকৰণৰ কাৰণে যিটো ঘোষণা কৰিছে, যিখন খচৰা প্ৰকাশ কৰিছে, এই খচৰাখন বাতিল কৰি আমাৰ সমষ্টিটো পুনৰ বাহাল ৰখাৰ কাৰণে আজি আমি ভাৰতৰ নিৰ্বাচনী বিষয়ালৈকে সৰ্থেবাৰী ৰাজচক্ৰ বিষয়াৰ জৰিয়তে আমি এখন স্মাৰক পত্ৰ প্ৰেৰণ কৰিছোঁ যাতে আমাৰ ভৌগোলিক অখণ্ডতা ৰক্ষা কৰে। যিকেইখন গাঁৱক আমাৰ মাজৰ পৰা কাঢ়ি লৈ যোৱা হৈছিল সেইসকলক অন্তৰ্ভুক্ত কৰি যাতে আমাৰ ভৱিষ্যত সুৰক্ষিত কৰি ৰাখে, তাৰ বাবে আমি আজি চৰকাৰৰ ওচৰত আৰু নিৰ্বাচন আয়োগৰ ওচৰত দাবী জনাইছোঁ। আপোনালোকৰ সৰুক্ষেত্ৰী সমষ্টিটো পূৰ্বৰ দৰে ভাল থাকিব লাগে, আমাক কোনো এখন গাঁৱো আমাৰ বাদ পৰিব নালাগে। গতিকে আমি এইটো বিচাৰিছোঁ যে এই ধৰণৰ হেৰি ষড়যন্ত্ৰ নচলিব। আজি হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কৈ আছে যে খিলঞ্জীয়া সুৰক্ষাৰ কাৰণে, ক'ত খিলঞ্জীয়াৰ সুৰক্ষা ৰক্ষা কৰিছে তেওঁলোকে? আজি উজনি অসমত 5টাকৈ সমষ্টি বিলুপ্তি কৰিছে, আটাইতকৈ বেছি মানুহ খিলঞ্জীয়া মানুহ আছে উজনি অসমত, কিন্তু আজি তাত তেওঁলোকে সুৰক্ষিত কৰিছে, তেওঁলোকৰ আজি সমষ্টি নহাইকীয়া কৰি পেলাইছে। আলচিমেণ্ট কি হৈছে যে তাৰ পৰিৱৰ্তে কি কৰিব বিচাৰিছে যে হিন্দু বঙালীক তেওঁলোকে সুৰক্ষিত কৰিব বিচাৰে, তেওঁলোকৰ গাড়ী সুৰক্ষিত কৰিব বিচাৰিছে। তেওঁলোকে 8টা আগতে 8টা সমষ্টিত নিৰ্ণায়ক ভূমিকা লৈছিল, আজি এইবাৰ তেওঁলোকে 24টা সমষ্টিত নিৰ্ণায়ক ভূমিকা গ্ৰহণ কৰিব। গতিকে 8টা সমষ্টিত তেওঁলোকে নিৰ্বাচিত হৈ আহিব আৰু তেওঁলোকে চৰকাৰ গঠন কৰিব। এই ৰাজনৈতিক উদ্দেশ্য প্ৰণোদিতভাৱে আজি এই সমষ্টিবিলাক বিলুপ্তি কৰিছে, তেওঁলোকে যাতে ভৱিষ্যতে আৰু তেওঁলোকৰ গাড়ীখন সুৰক্ষিত হয়। গতিকে আমি এই কথা কেতিয়াও মানি নলওঁ আৰু মানি নলয় সৰুক্ষেত্ৰীবাসী ৰাইজ। মুকালমৰ পৰা সুৰজিৎ পাঠকৰ ৰিপৰ্ট, TNL News।